আগন্তুক জি টি পি জি টিৰ এক্সাম হ'বলৈ গৈ আছে সেয়া হয়তো সকলোৱে গম পায় শিক্ষক যুক্তিৰ সৈতে জড়িত এটা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম ভিডিঅ'টো সকলোৱে লাইক এটা কৰিব নতুনকৈ আহিছে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব যদি আপোনালোকে চায় তেতিয়াহ'লে দেখিব যে যি গণিতৰ টিচাৰ পথ মুকলি কৰিছিলে ডি এছ চি ফালৰ পৰা হয়তো সকলোৱে গম পায় মোটামুটি পথসমূহ মুকলি কৰিছিলে কিন্তু কোনখন ডিষ্ট্ৰিকত কিমান পথ আছিলে সেইটো দিয়া নাছিলে ডি ডি এছ চি ফালৰ পৰা আৰু আমি শেহতীয়াকৈ যি তথ্য পালোঁ সেই তথ্যৰ ওপৰত আমি আপোনালোকক এটা কথা জনাব জনাব বিচাৰিছোঁ যে কোনখন ডিষ্ট্ৰিকত কিমান আচলতে পথ আনি আছে সেইটো আমি জনাব বিচাৰিছোঁ সকলোৱে ভিডিঅ'টো শ্বেয়াৰ এটা কৰি দিব দেখিবলৈ পাইছে যে ডিষ্ট্ৰিক ৱাইজ নাম্বাৰ অফ প'ষ্ট এলটেড ফৰ পষ্টিং অফ গ্ৰেজুৱেট টিচাৰ মেথামেটিক্ছ সকলোৱে হয়তো গম পায় যে প্ৰায় সোতৰশ সাতত্ৰিছটাকৈ যি পথ মুকলি কৰিছিলে ডি এছ চি ফালৰ পৰা মেথে মেথামেটিক্সৰ কাৰণে তাত যদিহে আপোনালোকে চায় তেতিয়াহ'লে দেখিব যে একেবাৰে সৰ্বাধিক পথ আছে হাইলাকান্দি ডিষ্ট্ৰিকত যদি গোটেইকেইখন ডিষ্ট্ৰিক্টৰ কথা আমি পঢ়ি দিওঁ তেতিয়াহ'লে দেখিব যে বৰপেটাত এশ এঘাৰটা বঙাইগাঁৱত পঞ্চাছটা কাছাৰত এশ পঞ্চাছটা চৰাইদেউত বত্ৰিছটা দৰঙত নব্বৈটা ধেমাজিত সোতৰটা ধুবুৰীত নব্বৈটা ডিব্ৰুগড়ত চৌৰাল্লিছটা গোৱালপাৰাত বাসত্তৰটা গোলাঘাটত ছয়শীটা হালাগানীত এশ সাতাইছটা হোজাইত ওঠৰটা যোৰহাটত আঠাৱন্নটা কামৰূপত এশ ছয়চল্লিছটা কামৰূপ মেট্ৰত এশটা লখিমপুৰত ঊনাশীটা মাজুলীত তেইছটা মৰিগাঁৱত ষাঠিটা নগাঁৱত ছয়ান্নব্বৈটা নলবাৰীত পঁয়ত্ৰিছটা শিৱসাগৰত চৌষষ্ঠিটা শোণিতপুৰত চৌষষ্ঠিটা চাউথ চানমৰা মানকাচাত সোতৰটা শ্ৰীভূমিত ঊনাশীটা আৰু তিনিচুকীয়াত সাতাইছটা মুঠ এহেজাৰ সাতশ সাতত্ৰিছটা পদ মুকলি কৰি মুকলি ইতিমধ্যে কৰা আছিলে কিন্তু ডিষ্ট্ৰিক্ট ৱাইজ যিটো ভেকেঞ্চি দিয়া নাছিলে থুলমূলকৈ ইয়াৰ যিটো ভেকেঞ্চি লিষ্ট সেইটো আহি গৈছে কেটেগৰী ৱাইজ দিয়া হোৱা নাই আৰু ইয়াৰ পাছতো এটা বেলেগ কেটেগৰীৰ কাৰণে আছে আমি সেইটো ডিছকাছ নকৰোঁ আমি যি মেথছৰ কাৰণে কেৱল মেথছৰ কাৰণে যিটো কোনখন ডিষ্ট্ৰিকত কিমান পথ আছে সেইটো আমি ধূলমূলকৈ ডিচকাছ কৰিলোঁ ইয়াৰ পাছতে যদি কেটেগৰী ৱাইজ তেওঁলোকে পোষ্ট পোষ্টখিনি এলটেড কৰে অৰ্থাৎ ভাগ ভাগ কৰি দিয়ে তেতিয়া আমি পুনৰ পুনৰ ডিছকাছ কৰিম সকলো আমাৰ সৈতে কানে হৈ থাকিব ধন্যবাদ